মানে মেকাল কি খাব আপোনালোকক খবৰ নিশ্চয় ভাল থাম্বনেইল দেখি গম পাইছে আমি কিনি যাবলৈ ওলাইছো কিন্তু এটা এটা কথা হৈ গ'ল পাছত কৈ আছো বাৰু আমি কৈ আহিলো আমি কৈ আহিলো আহিলো কৈ আকৌ চিনেমা চাব আহিলো কৈ আহিলো খাবলৈ আহিলো আপোনালোকক দেখাম গৈ আছো গ'ল চিনেমা হল তাক অকণমান কৰিম আৰু ভিডিঅ' কৰিবতো নোৱাৰিয়ে আপোনালোকে জানে অকণমান আপোনালোকক দেখাম আৰু আমাৰ লগতে কোন আছে জানেনে বাৰু মাহী আৰু এয়া মাহী আৰু এইফালে মাহী ছোৱালী মই দেখাবলৈ থাকি গৈছে জানেনে ধুনধুনৰ লগত লাগোতে লাগোতে এইফালে আপোনাৰ দুটা দুটা ফ্ৰেঞ্চ ফ্ৰাইজ কোক আৰু কফি লৈ লৈছোঁ আৰু খাবৰ কাৰণে আমি সকলোৱে খাই আছোঁ আৰু আমাৰ লগতে ধুনধুনো খাইছে চাব দেই ধুনধুন এইফালে ওপৰত উঠাই দিছোঁ এই চাওক ধুনধুন এটুকুৰা এটুকুৰা এনেই মুখত দিছে আৰু সি পূৰা চিনেমাখন এনজয় কৰিছে সি মানে বন্দুক চন্দুক মানে বুলি গুলিৰ ফুটোৱা এইটো বহুত বেছি ভাল পায় সেইকাৰণে চাওকচোন আমাৰ লগতে সিও ধুনীয়াকৈ চাইছে অকণমান অকণ আমনি কৰিছে আৰু নকৰিব নালাগে সৰু ল'ৰা আৰু ইমান টাইম মানে তিনি ঘণ্টা সময় ক'তনো থাকে এনেদৰে আজি আছে আৰু উপায় নাই এনেদৰে তাৰ প্ৰথম চিনেমা আজি এয়া আৰম্ভণি কৰিছে আৰু চিনেমা চাই হৈ গ'ল আমি চাইছিলোঁ 4:45 পৰা 7:45 আৰু এই ধুনধুন চাওকচোন তেল ভৰাবলৈ লৈছোঁ তাৰ তাতে উৎপাত আৰু মই প্ৰথমতে কৈছিলোঁ যে ইণ্ট্ৰটো দিওঁতে মোৰ মানে কেমেৰাটো কৰি ৰাখিলোঁ ভিডিঅ'টো কিন্তু ভিডিঅ'টো নহ'লে মই ইমান ধুনীয়াকৈ কথাখিনি ক'লোঁ ধুনধুনকো দেখুৱালোঁ আৰু সেউজীয়া পৰিৱেশটো বা সেই পথাৰৰ দেখুৱালোঁ কিন্তু কেমেৰাত বন্দী নহ'লে এয়া আমি আহি পাই গ'লোহি ধুনধুন ধুনধুন কেনে গৈছিলা কেনে গৈছিলা এয়া ৰ'ব মই নাই ধুনধুন চেনা খুলি যোৱা পাই গ'লোহি ধুনুনে যে কি কৰি থৈছে দেখিছে এইখন এইখন এয়া ষ্টেণ্ডডাল যাওঁতে পেলাই থৈ গৈছে এয়া কোনে পেলালে এইডাল ধুনুনে পেলালে ষ্টেণ্ডডাল যাওঁতে পেলাই থৈ গৈছে আপোনালোকে চিনেমাখন চাব বহুত বেছি ধুনীয়া হয় মানে বহুত ধুনীয়া আনকমন মানে আপুনি ধৰিব নোৱাৰে যে এই এনেকৈও হ'বনে মানে ভাবিব নোৱাৰা চিনেমা পেটা আহাচোন কেনেকুৱা লাগিলে সেইটো কোৱা ভাল লাগিলে বহুত বেছি ভাল লাগিলে মানে বেটা হাঁহিছোঁ আৰু আপোনাৰ চকু পানী ওলাব চালে আপুনি তেতিয়ালৈকে তেতিয়াহে গম পাব মানে কেনেকুৱা চিনেমা চকু পানীও ওলায় আৰু কোনোবা কোনোবা সময়ত হাঁহিও ওলায় হয়নে বেটা বহুত দুখৰ হয় গোটেইকেইটা চিনে বহুত বেছি ভাল লাগিলে বহুত দিনৰ মূৰত গ'লোঁ চিনেমাখন চালোঁ ধুনীয়া এখন চিনেমা আপোনালোকে চাব মই এনেই অকণমান দেখাই দিলোঁ আৰু আপোনালোকে হ'লে চাব আধা ইমোশ্যনেল সেয়ে আৰু গোটেইখন চিনেমাটো দিব নোৱাৰি আপোনালোকে জানেই চিনেমা দিয়াটো এৰি নাই কাৰণ যদি চিনেমা দিয়ে ইমান কষ্টকৈ চিনেমাখন বনায় আৰু আমি যদি চিনেমাখন চাবলৈ যাওঁ কিমান টকানো হয় সেই কেইটকা খৰচ কৰি পিনি যে আমি চাবলৈ যাওঁ আৰু ভিডিঅ' কৰি আনি যদি ৰিলিজ কৰি দিওঁ আমি এতিয়া বহুত বেয়া লাগে ইমান কষ্টকৈ এখন চিনেমা বনাইছে ন সেইকাৰণে আপোনালোকে চাব যাব বহুত বেছি মানে ফাল লগা চিনেমা এখন আপোনালোকলৈ আগবঢ়াইছে আপোনালোকে চাব তেতিয়া গম পাব মানে ভবা নাছিলোঁ যে এনেকুৱা হ'ব বুলি হয় নহয় দেখাই বেলেগ ওলাই বেলেগ কৰে বেলেগ কাম বেলেগ ক'ত সেয়াই আৰু আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব কমেণ্ট কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ